অসমৰ পৰা মেঘালয়ত কোক কয়লাৰ অবৈধ ব্যাপার চলোৱা ব্যৱসায়িক বিচাৰি এবাৰ দিশপুৰ থানা পালেহি মেঘালয় আৰক্ষীৰ দল। ইতিপূৰ্বে বশিষ্ঠ থানাটো অসাধু ব্যৱসায়ীৰ তালিকা দি গৈছিল মেঘালয় আৰক্ষীয়ে। মেঘালয়ৰ পশ্চিম খাচী পাহাৰৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া টেণ্ট ডি মাৰাকৰ নেতৃত্বত দিশপুৰ থানালৈ আহে আৰক্ষীৰ দলটো। মেঘালয় উচ্চ ন্যায়ালয়ে কয়লাৰ অবৈধ ব্যাপাৰ ৰোধৰ বাবে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ ৰাজ্যখনৰ প্ৰশাসনক নিৰ্দেশ দিয়াৰ পাছতে অসমলৈ মেঘালয় আৰক্ষীৰ আহ-যাহ বাঢ়িছে। অসমত থাকি মেঘালয়ত কোক কয়লাৰ ব্যাপাৰ চলোৱা 7-8 জন বেপাৰীক বিচাৰি বাৰম্বাৰ গুৱাহাটীলৈ আহিছে মেঘালয় আৰক্ষীৰ দল। কাক বিচাৰি ফুৰিছে মেঘালয় আৰক্ষীয়ে? মেঘালয় আৰক্ষীয়ে বিচাৰি ফুৰাসকলৰ অন্যতম পৱন কুমাৰ। পিছে মেঘালয় আৰক্ষীয়ে বিচাৰি ফুৰা আনসকল কোন? সেয়া কোনেও নাজানে। মেঘালয় আৰক্ষীয়ে কাকো নকয় সেইসকলৰ নাম। প্ৰকৃতাৰ্থত মেঘালয় আৰক্ষীয়ে প্ৰতিটো অভিযানত অসম আৰক্ষীক লগত লৈ গুৱাহাটীৰ অলিয়ে গলিয়ে ঘূৰি ফুৰে যদিও কাক বিচাৰি ফুৰিছে সেয়া কোনেও নাজানে। অবৈধ কয়লা ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান চলোৱাৰ নামত এয়া মেঘালয় আৰক্ষীৰ নাটকহে নেকি বুলিও প্ৰশ্ন উত্থাপন হৈছে। ইপিনে বেলতলাৰ কুণ্ডিল নগৰৰ কৰণ মাহাতো নামৰ অবৈধ ব্যৱসায়ী মেঘালয় আৰক্ষীৰ নজৰত আছে। পিছে মেঘালয় আৰক্ষীৰ অভিযানকাৰী দল নাযায় কৰণ মাহাতোক বিচাৰি। মেঘালয় আৰক্ষীৰ এয়া কেনেধৰণৰ অভিযান? অসমৰ অসাধু কয়লা ব্যৱসায়ীয়ে মেঘালয়ৰ অধিবক্তা আদালতত আবেদন জনোৱা ব্যক্তি ব্যৱসায়ীক হত্যাৰ ভাবুকি দিয়া বুলিও অভিযোগ আছে। এই ক্ষেত্ৰতো মেঘালয় উচ্চ ন্যায়ালয়ে ডিজিপিক সতৰ্কমূলক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছিল। কোক কয়লাৰ অবৈধ ব্যাপাৰ ৰোধৰ বাবে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত মেঘালয় চৰকাৰে কঠোৰ স্থিতি গ্ৰহণ কৰিছে। আনপিনে এই ক্ষেত্ৰত সোপাঢিলা নীতি অসম চৰকাৰৰ। মেঘালয় উচ্চ ন্যায়ালয়ে অসমৰ ডিজিপি জিপি সিঙক অসমৰ মাজেৰে মেঘালয়ৰ কয়লা পৰিবহণৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছিল। পিছে এই পৰ্যন্ত কি ব্যৱস্থা লৈছে সেয়া অসম আৰক্ষীয়েহে জানিব। চৰকাৰ প্ৰশাসনৰ সোপাঢিলা নীতিৰ পৰিপ্ৰেক্ষিতত মেঘালয় আৰু মাৰ্ঘেৰিটাৰ কয়লাৰ অবৈধ বেহাৰ থলি হৈ উঠিছে বৰ্ণিহাট। হোৱাটছএপ গ্ৰুপ খুলি অসাধু চক্ৰই নিয়ন্ত্ৰণ কৰিছে বৰ্ণিহাটৰ কোক কয়লাৰ বেপাৰ। এই বিষয়ে ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। কাৰ্বন এছ'চিয়েচন এনি নামৰ হোৱাটছএপ গ্ৰুপৰ জৰিয়তে নিয়ন্ত্ৰণ হয় বৰ্ণিহাটৰ কোক কয়লাৰ কলা বজাৰ। কিন্তু বৰ্ণিহাটৰ ব্যৱসায়ক লৈ নীৰৱ ৰাজ্য চৰকাৰ। বৰ্ণিহাটৰ কোক কয়লাৰ বজাৰ বৈধ নেকি? কিমান কোক ফেক্টৰী আছে বৰ্ণিহাটত? সেই তথ্য আছেনে চৰকাৰৰ হাতত? বৰ্ণিহাটত কোক কয়লাই প্ৰদূষণ নঘটায় নেকি? কিয় বৰ্ণিহাটৰ অবৈধ কোক কয়লা ব্যৱসায়ীৰ প্ৰতি দৰদ অসম চৰকাৰৰ? ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনি।